উত্তৰ অসমৰ এখন উল্লেখযোগ্য জিলা হৈছে লখিমপুৰ জিলা। লখিমপুৰ নামটো লক্ষ্মী শব্দৰ পৰা আহিছে বুলি বহু লোকৰ মুখৰ পৰা জনা যায়। লক্ষী মানে হ'ল সম্পদ আৰু পুৰ মানে হ'ল নগৰ, অৰ্থাৎ ধন সম্পদৰে ভৰপূৰ এখন নগৰ। লখিমপুৰ জিলাত মুঠতে 4টা বিধানসভা সমষ্টি আছে: লখিমপুৰ, নাওপৈচা, বিহপুৰীয়া আৰু ঢকুৱাখানা। আৰু লোকসভা সমষ্টি হৈছে লখিমপুৰ। লখিমপুৰ জিলাৰ চাৰিসীমা হৈছে পূবে ধেমাজি জিলা, পশ্চিমে শোণিতপুৰ জিলা আৰু উত্তৰে অৰুণাচল প্ৰদেশ আৰু দক্ষিণে ব্ৰহ্মপুত্ৰ নদী, লগতে আছে মাজুলী জিলা। অৰ্থনৈতিক দিশৰ পৰা জিলাখন কৃষিৰ ওপৰত নিৰ্ভৰশীল। জিলাখনত প্ৰচুৰ পৰিমাণে ধান, সৰিয়হ আৰু মাহজাতীয় খেতি হয়। ইয়াৰ উপৰিও কিছু পৰিমাণে চাহপাতৰ উৎপাদন হয়। উল্লেখযোগ্য চাহ বাগান হ'ল হাৰমতি চাহ বাগিচা, আনন্দ চাহ বাগিচা, চীনাতলীয়া চাহ বাগিচা ইত্যাদি। মুগা শিল্পই জিলাখনৰ অৰ্থনীতিক যথেষ্ট পৰিমাণে অৰিহণা যোগাইছে। পৰ্যটনৰ দিশৰ পৰাও লখিমপুৰ জিলাখন বিখ্যাত। মহাপুৰুষ মাধৱদেৱৰ জন্মস্থান লেটেকুপুখুৰী, মায়ামৰা সত্ৰৰ প্ৰতিষ্ঠাতা অনিৰুদ্ধদেৱৰ জন্মস্থান বিষ্ণু বালিকঞ্চী সত্ৰ লখিমপুৰ জিলাতে অৱস্থিত। পদুমণি আই থান, গণেশ মন্দিৰ, বাসুদেৱ থান, মাঘমৰা দৌল, মাধৱদেৱ থান, কেঁচাই খাইটি দৌল, পঞ্চানন দেৱালয় ইত্যাদি বহুতো দৌল, দেৱালয়, থান, সত্ৰই লখিমপুৰ জিলাত অৱস্থিত। ঐতিহ্যমণ্ডিত ফাট বিহু লখিমপুৰ জিলাৰ ঢকুৱাখানা প্ৰত্যেক বহাগ মাহতে অনুষ্ঠিত কৰা হয়। প্ৰাকৃতিক দিশৰ পৰাও লখিমপুৰ জিলাখন চহকী। জিলাখনত কেইবাখনো সংৰক্ষিত বনাঞ্চল আছে: বৰদৈ পাম, বিলমুখ পক্ষী অভয়াৰণ্য, প্ৰাভ বন্যপ্ৰাণী অভয়াৰণ্য। এই অভয়াৰণ্যসমূহত বিভিন্ন প্ৰজাতিৰ চৰাই-চিৰিকটি সমাহাৰ দেখা যায়। বিভিন্ন জীৱ-জন্তু, হাতী, বাঘ, ঘোঁৰা, হৰিণ, বান্দৰ আদিও পোৱা যায়। শিক্ষাৰ দিশৰ পৰাও জিলাখন যথেষ্ট আগবঢ়া। জিলাখনত ভালেকেইখন বিদ্যালয়, মহাবিদ্যালয় আছে। ইয়াৰ উপৰি এখন পশু চিকিৎসা মহাবিদ্যালয়ো আছে। যাতায়াত ব্যৱস্থাৰ পৰা উন্নত, অসমৰ বিভিন্ন ঠাইলৈ যোৱাৰ সুবিধাও আছে। বিমানবন্দৰ হৈছে লীলাবাৰী বিমানবন্দৰ। লখিমপুৰ জিলাৰ প্ৰধান নদ-নদী কেইখন হৈছে ঘোনাসুতি, সোৱণশিৰি, ৰঙানদী, ড্ৰিকং আৰু শিঙৰা আৰু ব্ৰহ্মপুত্ৰ। প্ৰধান ঠাইকেইখন হৈছে লখিমপুৰ, নাৰায়ণপুৰ, বিহপুৰীয়া, ধলপুৰ, লালুক, নাওপৈচা, বগীনদী আৰু ঢকুৱাখানা ইত্যাদি। বিভিন্ন জাতি-জনজাতি লোকে বসবাস কৰা লখিমপুৰ জিলাখন অসমৰ মানচিত্ৰত এক সুকীয় স্থান লাভ কৰিছে। भाई साहब कुछ ज्यादा नहीं हो गया ये? मतलब कुछ भी रोग है लगा हुआ जो लिखता हर बात पे, मिलूंगा मैं मरा हुआ नशेड़ियों के साथ में। उस रात में मौजूद था जो तेरा है वजूद, बेटे नाचते हैं तेरे जैसे लड़के में।